দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি অসমত আঞ্চলিক দলৰ অসন্তুষ্টি অসম গণ পৰিষদৰ নেতাৰ দল ত্যাগৰ প্ৰস্তুতি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত দলীয় টিকট নোপোৱাৰ সম্ভাৱনা প্ৰকট হোৱা দল ত্যাগৰ প্ৰস্তুতি অসম গণ পৰিষদৰ চাৰি জ্যেষ্ঠ নেতা ডক্টৰ কমলা কলিতা কুমাৰ দীপক দাস সত্যব্ৰত কলিতা আৰু উৎপল দত্ত চাৰিজন নেতা কংগ্ৰেছৰ নেতৃত্বৰ সৈতে সঘনে যোগাযোগ চলিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত অসন্তুষ্ট এই চাৰিগৰাকী নেতা ইফালে বি পি এফ নেতা প্ৰবীণ কুমাৰ বড়োৰ দল ত্যাগৰ প্ৰস্তুতি ছচিয়েল মিডিয়াত আৱেগিক পোষ্ট দিছে প্ৰবীণ বড়োৱে ছচিয়েল মিডিয়াত কৰা পোষ্টত ৰাজনীতিৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত লোৱাৰ কথা অৱগত কৰিছে প্ৰবীণ বড়োৱে নেতৃত্বত ভাল পোৱা বেয়া পোৱা কথাটোহে মুখ্য বুলি আক্ষেপ প্ৰকাশ কৰি ৰাজনীতিৰ কথা বতৰাবোৰ তেনেদৰে অনুভৱ কৰা বুলি প্ৰস্তুত কৰিছে এঘাৰ অক্টোবৰত কংগ্ৰেছত যোগ দিব অসম গণ পৰিষদৰ চাৰি নেতাই ডঃ কমলা কলিতা কুমাৰ দীপক দাস সত্যব্ৰত কলিতা আৰু উৎপল দত্তই যোগ দিব কংগ্ৰেছত ডেৰ বছৰ পূৰ্বে বি পি এফ এৰা প্ৰবীণ কুমাৰ বড়োৱেও যোগ দিব কংগ্ৰেছত কংগ্ৰেছ দলৰ সৈতে যোগাযোগত আছে বিজেপিৰ এজন প্ৰাক্তন সাংসদো অগপ নেতা কুমাৰ দীপক দাসৰ প্ৰতিক্ৰিয়া অগপত আজিও আছো ভৱিষ্যতেও থাকিম আমি আঞ্চলিকতাবাদী জাতীয়তাবাদী ব্যক্তি অন্য দলত যোৱা সিদ্ধান্ত ল'ব নোৱাৰো এই খবৰটোৰ উদ্দেশ্য প্ৰণোদিত ষড়যন্ত্ৰমূলক আৰু গৰিহণাযোগ্য বানপানীক লৈ মুখ্যমন্ত্ৰী বিতৰ্কিত মন্তব্য গুৱাহাটীৰ কতো বিশেষ জলমগ্ন হোৱা নাই আৰ্বান ফ্লাডৰ সমস্যাটো বেলেগ শিলশাকো উচ্ছেদ কৰিলে আপোনালোকে ধৰে কবিতা লিখাসকলে আৰ্বান ফ্লাডক লৈও এটা লিখক চৰৰ ভোটাৰক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য চৰৰ মানুহে মোক ভোট দিব নালাগে সমৰ্থন দিয়ক দহ বছৰৰ পিছত ভোট বিচাৰিম চৰত মোক ভোট দিয়া মানুহে ছোৱালীক স্কুলত পঠাব লাগিব মোক ভোট দিয়া মানুহে বাল্য বিবাহ কৰাব নোৱাৰিব মোক ভোট দিয়া লোকৰ সন্তান দুই তিনিটাতকৈ বেছি হ'ব নোৱাৰিব বিদ্যুতৰ বৰ্ধিত মাচুলক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া বিদ্যুৎ মাচুল বৃদ্ধি পোৱা বাতৰিটো ভুল 300 ইউনিটৰ অধিক ব্যৱহাৰকাৰীহে বাঢ়িছে মাচুল 500 ইউনিট অৰ্থাৎ চৰকাৰী কাৰ্যালয় কৰা হৈছে বৃদ্ধি তদন্তকাৰী বিষয়াৰ বাবে আগবঢ়া নাই এ পি এছ চিৰ 34 জন বিষয়াৰ কেলেংকাৰী তদন্ত ফৰেনচিক বিজ্ঞানাগাৰলৈ পঠিওৱা নাছিল বিষয়াকেইজনৰ উত্তৰ বহি সেইবাবে বিশেষ তদন্তকাৰী গোটৰ বৈঠকৰ আহ্বান এ পি এছ চিৰ কেলেংকাৰী সন্দৰ্ভত এই চাঞ্চল্যকৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত মঙলবাৰৰ পৰা নিষিদ্ধ হ'ব 250 গ্ৰামৰ পানী বটল অহা বছৰৰ পৰা নিষিদ্ধ হ'ব আধা লিটাৰ বটল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে ঘোষণা দেওবাৰে মহানগৰীত মুকলি উদ্ভিদ উদ্যান পুৰণি জেলত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰে উদ্ভিদ উদ্যানখন সন্ধিয়া মহানগৰবাসীক মুখ্যমন্ত্ৰীয়ে উৎসৰ্গিত কৰে এই নতুন উদ্যানখন সেউজীয়া আৰু পৰিষ্কাৰ গুৱাহাটী গঢ়াৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে দেওবাৰে দেশজুৰি পালন কৰা হৈছে শ্ৰমদান স্বচ্ছতা কাৰ্যসূচী এঘণ্টাৰ বাবে শ্ৰমদান দেশৰ সকলো নাগৰিকে গুৱাহাটী মহানগৰী গান্ধী মণ্ডপত শ্ৰমদান কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই হাতত ঝাৰু লৈ গান্ধী মণ্ডপৰ চৌহদ পৰিষ্কাৰ কৰিলে মুখ্যমন্ত্ৰীয়ে দেওবাৰে পালন কৰা হয় অসম আৰক্ষী দিৱস চতুৰ্থ অসম আৰক্ষী বাহিনীত আৰক্ষী দিৱসৰ কাৰ্যসূচীত শ্বহীদক স্মৰণ কৰিলে লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে অনুষ্ঠানত ডিজিপি জি পি সিঙে অংশগ্ৰহণ কৰিছে মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰিছে আই বি সঞ্চালক তপন ডেকাই দেওবাৰৰ পৰা অসমৰ 4খন জিলাৰ বাহিৰা সকলো জিলাৰ পৰা উঠাই দিয়া হৈছে আপস্পা চতুৰ্থ অসম আৰক্ষী বাহিনীত আৰক্ষী দিৱসৰ কাৰ্যসূচীৰ অংশলৈ মন্তব্য কৰে ডিজিপি জি পি সিঙে শ্বহীদৰ স্মৰণত পেৰেডকে ধৰি বিভিন্ন আকৰ্ষণীয় অনুষ্ঠানৰ আয়োজন সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইনক লৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ আৰু চৰাইদেউ জিলাত অব্যাহত থাকিব আপস্পা মুঠ 8খন জিলাত প্ৰৱৰ্তিত হৈ আছিল আপস্পা উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত আপস্পা প্ৰত্যাহাৰ কৰিব বুলি সিদ্ধান্ত লৈছে চীনত অনুষ্ঠিত এছিয়ান গেমছত ভাৰতে লাভ কৰিলে 8টা ৰূপৰ পদক ভাৰতৰ হৈ আদিতি অশোকে গল্ফত ৰূপৰ পদক দখল কৰিবলৈ সক্ষম হৈছে আদিতি অশোক এছিয়ান গেমছত গল্ফত ৰূপৰ পদক লাভ কৰা ভাৰতৰ প্ৰথমগৰাকী মহিলা গল্ফাৰ হিচাপে পৰিগণিত হৈছে চীনত অনুষ্ঠিত এছিয়ান গেমছৰ শেহতীয়া আপডেট পুৰুষৰ 200 মিটাৰৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতৰ দ্ৰুততম মানৱ অসম সন্তান অম্লান বৰগোহাঁই সোমবাৰে সন্ধিয়া 7:55 বজাত ফাইনেলত অৱতীৰ্ণ হ'ব অম্লান আনহাতে ভাৰতে এই পৰ্যন্ত এছিয়ান গেমছত সৰ্বমুঠ 38টা পদক লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ ভিতৰত আছে 10টা সোণৰ পদক 14টা ৰূপৰ পদক আৰু 14টা ব্ৰঞ্জৰ পদক আনহাতে শনিবাৰে বক্সিং মহিলাৰ শাখাত 72 কেজি শাখাত দক্ষিণ কোৰিয়াৰ স্বেয়ন চেয়েঙৰ বিৰুদ্ধে অৱতীৰ্ণ হোৱা লাভলীনা বৰগোহাঁই 5 পইণ্টৰ ব্যৱধানত জয়লাভ কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিছে 2022 চনৰ টকিঅ' অলিম্পিকত ৰূপৰ পদক লাভ কৰিছে লাভলীনাই ছেমি ফাইনেলত লাভলীনাৰ প্ৰতিদ্বন্দ্বী হ'ব থাইলেণ্ডৰ বাইচন মানিকান অহা 3 অক্টোবৰত ছেমি ফাইনেলত অৱতীৰ্ণ হ'ব লাভলীনা বৰগোহাঁই ইফালে পুৰুষৰ 63.5 কেজি শাখাত কিৰ্গিস্তানৰ আছকেটৰ হাতত পৰাস্ত হৈছে বক্সাৰ শিৱ থাপা গ্ৰাহকৰ মূৰত লোকচানৰ বোজা জাপি দিলে এ পি ডি চি এলে প্ৰতি ইউনিট বিদ্যুতত 30 পইচাৰ প্ৰায় 1.29 টকা পৰ্যন্ত অতিৰিক্ত মাচুল বৃদ্ধি কৰা হৈছে মাহে 300 ইউনিটলৈ দিব লাগিব 90 টকা পৰ্যন্ত অতিৰিক্ত মাচুল পুনৰ বৃদ্ধি পালে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য বাণিজ্যিক চিলিণ্ডাৰৰ 209 টকাকৈ বৃদ্ধি পাইছে 19 কেজিৰ বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছে দেওবাৰৰ পৰাই বৃদ্ধি পাইছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য বাণিজ্যিক চিলিণ্ডাৰৰ নতুন নিৰিখ হ'ব 1731.50 টকা
শনিবাৰে যেন শনি লাগিল স্মার্ট সিটি গুৱাহাটী মহানগৰীৰ বাবে বিয়লিৰ পৰা অহা প্ৰচণ্ড বৰষুণত এক প্ৰকাৰ সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হল প্ৰতিটো ৰাজ গলিয়ে গলিয়ে পানীয়ে পানী জলমগ্ন প্ৰতিটো বাটপথত মহানগৰবাসী নৰক যন্ত্ৰণা অসমত মণিপুৰত মুখ্যমন্ত্ৰী সলনিৰ প্ৰস্তাৱ মণিপুৰ যুৱক যুৱতীৰ সৈতে একাংশ বিধায়কৰ বৈঠকত উত্তপ্ত পৰিস্থিতি নতুন দিল্লীৰ মণিপুৰ ভৱনত অনুষ্ঠিত এক বৈঠকত মুখ্যমন্ত্ৰী সলনিৰ প্ৰস্তাৱ উত্থাপন কৰা হৈছে মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ আলোচনা হৈছিল বৈঠকত বৈঠকত মুখ্যমন্ত্ৰী সলনি সম্পৰ্কত আলোচনা কৰাৰ সময়তে একাংশ উন্মত্ত যুৱকে আক্ৰমণ কৰে মন্ত্ৰী এল সুচিন্দ্ৰমেইটিক মণিপুৰৰ স্থানীয় যুৱকসকলৰ সৈতে হোৱা এই বৈঠকত যুৱ প্ৰজন্মৰ প্ৰতিনিধিসকলে মণিপুৰত স্থায়ী শান্তিৰ লগতে কেইবাটাও দাবী উত্থাপন কৰিছে মণিপুৰত আঞ্চলিক দল গঠনৰ প্ৰস্তাৱ দিয়ে যুৱ প্ৰজন্মৰ প্ৰতিনিধি দলটোৱে বৰ্তমানৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙক অপসাৰণ কৰি পৰিপূৰক মুখ্যমন্ত্ৰী নিৰ্বাচনৰ বাবেও দাবী উত্থাপন কৰে এই বৈঠকত যুৱ প্ৰজন্মৰ প্ৰতিনিধিসকলে অৱশ্যে বৈঠকত উপস্থিত থকা মন্ত্ৰী বিধায়কসকলে ইয়াৰ বিৰোধিতা কৰাত পৰিস্থিতি উত্তপ্ত হৈ পৰে এগৰাকী মন্ত্ৰীক আনকি আক্ৰমণ কৰে বৈঠকৰ মাজতে নগাঁৱত পুনৰ নৱজাতকক বিক্ৰীৰ চেষ্টা নৱজাতকক বিক্ৰী কেন্দ্ৰ কৰি নগাঁৱৰ হুজগাঁৱত উত্তপ্ত পৰিস্থিতি শনিবাৰে জন্ম হোৱা এটি নৱজাতকক বিক্ৰীৰ চেষ্টা কৰোঁতে ৰাইজে আটক কৰিলে মাতৃক এই ঘটনাত জড়িত হৈ আছে এগৰাকী আশাকৰ্মী গুৱাহাটীৰ শিশু নিৰ্যাতনৰ ঘটনা অভিযুক্ত প্ৰেমা ভদ্ৰ বাসনুক গ্ৰেপ্তাৰ কৰা হৈছে ভগদত্তপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডক্টৰ ছাবিনা লাংথাছাক আৰু লগতে ছাবিতা লাংথাছাক স্বামীক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষী থানাত জেৰা চলোৱা হৈছে প্ৰেমা ভদ্ৰ হাসনুক আৰু তাৰ পিছতে আদালতত হাজিৰ কৰোৱা হৈছে পুনৰ সোধা বুজাৰ বাবে থানালৈ তলব কৰা হৈছে ডক্টৰ ছাবিনা লাংথাছাক এগৰাকী 12 বছৰীয়া বন কৰা কিশোৰীক নিৰ্যাতন চলোৱাৰ অভিযোগ ডক্টৰ ছাবিনা লাংথাছা হৈছে বি বৰুৱা কলেজৰ প্ৰাণী বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপিকা দেৰগাঁৱৰ নাহৰণিত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু হৈছে মৃত মহিলাগৰাকীৰ নাম হৈছে মলিনা বেগম চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে দেৰগাঁও ৰঙামাটি গৰিয়াজান চাহ বাগিচাত এই ঘটনা সংঘটিত হৈছে অগ্নিকাণ্ড দুটা বাসগৃহ সম্পূৰ্ণৰূপে জ্বলি চাৰকাৰ হৈছে হাইলাকান্দিৰ 2 কেজি নকল সোণসহ গ্ৰেপ্তাৰ হৈছে 3 জন নেতাজী চাৰিআলিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 3 জনক গ্ৰেপ্তাৰ কৰা লোককেইজনৰ ঘৰৰ বিহাৰৰ গয়া জিলাত গ্ৰেপ্তাৰ হৈছে ৰামু প্ৰজাপতি যমুনা যাদৱ আৰু সুধামা প্ৰজাপতি গিৰ্জেশ বিশ্বকৰ্মা নামৰ লোকজনক বেচিছিল নকল সোণ নগাঁৱৰ কচুৱাত নকল সোণ আৰু টকাৰ বিৰুদ্ধে গাঁওৰক্ষী বাহিনীৰ সহযোগত আৰক্ষীৰ অভিযান আটকাধীন ধৃত লোকজন পমিলা জাৰণীৰ মকছিদুল ইছলাম ধৃত লোকজনে ধাননি পথাৰত লুকুৱাই ৰখাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 4খন নকল সোণৰ নাও আৰক্ষীয়ে লগতে জব্দ কৰে এটা নকল টকা বনোৱা মেচিন নকল সোণৰ নাওকেইখনৰ ওজন 5 কেজিৰো অধিক বৰ্তমান অধিক তথ্যৰ বাবে আৰক্ষীয়ে ধৃত ব্যক্তিজনক জেৰা অব্যাহত ৰাখিছে সৰুপথাৰৰ 2 নং পদুমণি গাঁওবুঢ়া চুকত নৃশংস হত্যাকাণ্ড ভাইকে হত্যা কৰিলে ককায়েক ৰাজীৱ মাহাক ভাতৃ মহেশ মাহাই হৃদয়ৰে মূৰত মৰিয়া হত্যা কৰে ৰাজীৱ মাহাক ঘটনা সংঘটিত কৰি পলায়ন কৰা হত্যাকাৰী মহেশ মাহ বঙাইগাঁৱত নিখোজ বিহাৰৰ এছ এছ বি জোৱান হাস্পতালৰ পৰা নিৰুদ্বেগ শশীভূষণ কুমাৰ চিকিৎসা কৰিবলৈ আহি নিখোজ হৈছে শশীভূষণ অসমত এছ এছ বিৰ 54 বেটেলিয়নত কৰ্মৰত শশীভূষণ 27 ছেপ্টেম্বৰৰ পৰা নিখোজ হৈ আছে বুধবাৰৰ পৰাই বন্ধ হৈ আছে মোবাইল ফোনটো বহিৰাজ্যত পুনৰ মেৰাপানী ব্যক্তিক নিৰুদ্দেশ হৈ আছে 5 নং শান্তিপুৰৰ বৌপৰী নামৰ ব্যক্তিজনে কৰ্মসূত্ৰে 22 ছেপ্টেম্বৰত তামিলনাডুলৈ গৈছিল কিন্তু 25 ছেপ্টেম্বৰত পৰিয়ালৰ লোকে ব্যক্তিজনৰ নিৰুদ্দেশৰ খবৰ লাভ কৰে কোনো লোকে হয়তো হত্যা কৰিছে বুলি অশান্তি প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে আমিনগাঁৱত এখন আৰ্টিকা গাড়ীৰ স্পেয়াৰ টায়াৰত উদ্ধাৰ হৈছে 20 পেকেট হেৰইন কামৰূপ আৰক্ষী আৰু কামৰূপ এছ টি এফৰ যুটীয়া অভিযানত উদ্ধাৰ হয় হেৰইনখিনি মণিপুৰৰ পৰা অনা হৈছিল হেৰইনখিনি ঘটনা সংক্ৰান্তত 3জন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে বজালীত উদ্ধাৰ অচিনাক্ত ব্যক্তিৰ মৃতদেহ কহৰা ফিলিপাইন ধাবাৰ পিছফালৰ এটা কালভাৰ্টত উদ্ধাৰ হৈছে মৃতদেহটো পানীত উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো মেৰাপানী চাওডাং পথাৰ আমগুৰি চুকত সংঘটিত হৈছে মানৱ সমাজক লজ্জান্ত কৰা এটা ঘটনা 50 ঊৰ্ধৰ এটা লম্পটৰ কামনাৰ বলি হ'ল দুগৰাকী কিশোৰী বলোৰাম বৰা নামৰ লম্পটোৱে নিজৰ গেলামালৰ দোকানলৈ সামগ্ৰী কিনিবলৈ অহা দুয়োগৰাকী কিশোৰীকে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ এই জঘন্য ঘটনাত অভিযুক্ত লম্পট বলোৰাম বৰাৰ বিৰুদ্ধে মেৰাপানী আৰক্ষী চকীত খবৰ দিছিল বা অভিযোগো দাখিল কৰিছিল কিন্তু আৰক্ষী ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে বৰ্তমান অভিযুক্ত বলোৰাম বৰা পলাতক অৱস্থাত আছে প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে জব্দ কৰিছে চোৰাং গৰু ভৰ্তি এখন ট্ৰাক মায়ঙত এক দুৰ্ঘটনা সংঘটিত কৰি মায়ং আৰু প্ৰাগজ্যোতিষপুৰ আৰক্ষী থানাৰ বেৰিকেড ভাঙি পলায়ন কৰিছিল ট্ৰাকখন পানীখাইটিত আৰক্ষীয়ে জব্দ কৰিছে কাজিৰঙাৰ হাতীখুলিত ভয়ংকৰ পথ দুৰ্ঘটনা নুমলীগড় অভিমুখী ছুইফ্ট ডিজায়াৰ বাহনত প্ৰচণ্ড খুন্দা বিপৰীত দিশৰ পৰা অহা এখন ট্ৰাকৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ট্ৰাকখনে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত মনোজ তাঁতি নেহা ছেত্ৰী ৰাণা বাউৰী পায়েল বাউৰী লখিমপুৰৰ নাওবৈচাত নিৰ্মীয়মান জল জীৱন আঁচনিৰ পানীৰ টেংকীৰ পৰা পৰি এজন যুৱকৰ মৃত্যু মৃত যুৱকজন মৰিগাঁৱৰ নিতু বৰদলৈ বুলি জানিব পৰা গৈছে নাওবৈচাৰ টকৌগুৰিৰ জল জীৱন আঁচনিত বৰিঙৰ কাম কৰিবলৈ আহিছিল যুৱকজন মৰিগাঁও জাগিৰোড পথৰ কুমৈ পথ দুৰ্ঘটনা মৰিগাঁও অভিমুখী এখন 4চকীয়া বাহনে খুন্দিয়াই এখন যাত্ৰীবাহী টেম্পত দুৰ্ঘটনাত আহত হয় 5জনকৈ যাত্ৰী ইয়াৰে 3জনক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে
মন বিভাগৰ হেমাহি উপযুক্ত চিকিৎসা অবিহনে কলিয়াবৰত আঘাতপ্ৰাপ্ত গৰৰ মৃত্যু শৰীৰত আঘাত লৈ দুমাহে ছটপটাই বিচৰণ কৰি আছিল গৰটোৱে দেওবাৰে পোৱা গৰটো মৃত অৱস্থাত প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে বিগত দুমাহে খিলঘাটত আছিল কাজিৰঙাৰ গৰটো মেনৰ চৌহদত থকা গৰটোৰ শৰীৰত আছিল আঘাতৰ চিন বন বিভাগক ব্যৱস্থা লবলৈ আহ্বান জনাইছিল ৰাইজে কাজিৰঙাৰ বন বিষয়া বনকৰ্মী উপস্থিত হৈছিল শিক্ষা বিভাগৰ টুকলকী কাণ্ড দেওবাৰে বিদ্যালয় খোলা ৰখাৰ নিৰ্দেশ স্বচ্ছতাৰ বাবে শ্ৰমদান কাৰ্যসূচীৰ বাবে এই নিৰ্দেশ এঘণ্টাৰ বাবে শ্ৰমদান কৰাৰ নিৰ্দেশ বিদ্যালয়সমূহক শনিবাৰে সন্ধিয়া হঠাৎ জাৰি কৰা হৈছে এই নিৰ্দেশনা দেওবাৰে পুৱা 10 বজাৰ পৰা 11 বজালৈ শ্ৰমদানৰ নিৰ্দেশ শিক্ষা বিভাগৰ টুকলকী কাণ্ডক লৈ প্ৰতিক্ৰিয়া গান্ধী জয়ন্তীৰ দিনাও বিদ্যালয় খোলা ৰখাৰ বাবে আন এক নিৰ্দেশনা জাৰি কৰিছিল শিক্ষা বিভাগে গান্ধী জয়ন্তীৰ দিনা ছাত্ৰ ছাত্ৰীসকলক অহিংসাৰ শপত বাক্য পাঠ কৰোৱাৰ লগতে আন্তৰ্জাতিক অহিংসা দিৱস পালনৰ বাবেও নিৰ্দেশ দিয়া হৈছে গভীৰ অনিশ্চয়তাৰ মাজত যোৰহাটৰ পৰা জাজিলৈকে চাৰিলেনযুক্ত ৰাষ্ট্ৰ ঘাইপথৰ নিৰ্মাণ কাৰ্য পূৰ্বৰ ঠিকাদাৰী প্ৰতিষ্ঠানৰ নিম্নমানৰ কামৰ বাবে নতুন প্ৰতিষ্ঠানে কাম নকৰাৰ সিদ্ধান্ত এন এইচ আই ডি চি এলৰ একাংশ বিষয়াৰে মিলি দুৰ্নীতি কৰাৰ অভিযোগ ৰাজ্যৰ বিভিন্ন অঞ্চলত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাই জমৰ যাতনা ভোগাইছে সৰ্বসাধাৰণ শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে ঠায়ে ঠায়ে বিধ্বস্ত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পথৰ মাজত সৃষ্টি হৈছে সৰু সৰু গাঁত মৰিয়নীত বালি পৰিবাহী ডাম্পাৰৰ চলাচলত বিধ্বস্ত পথ নগৰৰ 6 নং ৱাৰ্ডৰ আৱাসিক এলেকাৰ মাজেদি নিতৌ শতাধিক বালি ভৰ্তি ডাম্পাৰ চলাচল কৰাৰ পথটো বিধ্বস্ত হৈ পৰিছে ৱাৰ্ডটোৰ সাধাৰণ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰী তথা স্থানীয় লোকে নিতৌ জমৰ যাতনা ভোগ কৰি আহিবলগীয়া হৈছে ভোজপুৰী কণ্ঠশিল্পী কল্পনা পাটোৱাৰীৰ বিৰুদ্ধে 20 কোটি টকাৰ মানহানি গোচৰ আদালতত ৰুজু কৰা হৈছে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা ভগ্নীৰ স্বামীক হত্যাকাৰী খোজোৱাৰ অভিযোগ কল্পনা পাটোৱাৰীৰ বিৰুদ্ধে এই সম্পৰ্কত কল্পনা পাটোৱাৰীৰ ভনী জোঁৱাইক পাৰ্থপতি মহন্তই গোচৰ কৰিছে 2019 চনৰ 3 ছেপ্টেম্বৰত বেংগালুৰুত হৃদৰোগত আক্ৰান্ত হৈ ভগ্নীৰ মৃত্যু হৈছিল আৰু সেই সময়ছোৱাত পাৰ্থপতি মহন্তৰ বিৰুদ্ধে অভিযোগ আনিছিল যে তেওঁ কল্পনা পাটোৱাৰীৰ ভগ্নীক হত্যা কৰিছিল কিন্তু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত কাকলি মহন্তৰ হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি চিকিৎসকে নিশ্চিত কৰিছিল তদুপৰি কাকলি মহন্ত মৃত্যুৰ পিছত তেওঁলোকৰ কন্যা সন্তানটিও কল্পনা পাটোৱাৰীয়ে নিজৰ লগত ৰাখিছিল এই সম্পৰ্কটো আন এক গোচৰ ধৰিছে কল্পনা পাটোৱাৰী স্বামী পৰভেজ খান গীতাঞ্জলি খনিকৰ ৰাজদীপ খনিকৰ মেঘালী পাটোৱাৰী আৰু কল্পনা পাটোৱাৰীৰ মাতৃ জয়মতী পাটোৱাৰীৰ বিৰুদ্ধে এই সম্পৰ্কত দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে পাৰ্থপ্ৰতিম মহন্তই উল্লেখযোগ্য যে পত্নীক হত্যা কৰা বুলি কল্পনা পাটোৱাৰীয়ে মিছা অপবাদ জাপি দিছিল ভনী জোঁৱাই পাৰ্থপ্ৰতিমৰ বিৰুদ্ধে মাইবাং আৰু শিলচৰলৈ যোৱা ইষ্ট কৰিডৰৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত থকা সুৰংগ পথৰ নিৰাপত্তাক লৈ উত্থাপন হৈছে প্ৰশ্ন মাইবাঙৰ সমীপৱৰ্তী 1125 মিটাৰ দৈৰ্ঘ্যৰ সুৰংগৰ ভিতৰত নাই পৰ্যাপ্ত পোহৰৰ ব্যৱস্থা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তত্বাৱধানত নিৰ্মাণ কৰা সুৰংগটোৰ ভিতৰত অন্ধকাৰে আৱৰি ধৰিছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি সুৰংগটো অন্ধকাৰ হৈ থকাৰ অভিযোগ উত্থাপিত হৈছে পৰ্যাপ্ত পোহৰ নথকাৰ বাবে সুৰংগটোৱে যান বাহন চলাচল কৰাটো অসুবিধাৰ সৃষ্টি হৈছে শিলচৰ লক্ষ্মী মটৰ্ছ নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোক দায়িত্ব দিয়া হৈছিল পোহৰ ব্যৱস্থা কৰাৰ বাবে কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ গাফিলতিৰ বাবে এতিয়া আন্ধাৰে আৱৰি ধৰিছে সুৰংগটোৰ ভিতৰ ভাগ যাৰ ফলত দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা দেখা দিছে ধেমাজিত বুট মাহৰ বিষক্ৰিয়া বৰদলনি নগাঁওস্থিত পদুমণি আই থানত আগবঢ়োৱা শৰাই মাহ প্ৰসাদ খাই বিষক্ৰিয়াত আক্ৰান্ত হৈছে 11 জনকৈ লোক বৰ্তমান ধেমাজি অসামৰিক চিকিৎসালয়ত অসুস্থ অৱস্থাত চিকিৎসাধীন হৈ আছে গোগামুখতো কেইবাজনো চিকিৎসাধীন হৈ আছে আক্ৰান্ত লোকসকলক পেটৰ বিষ বমি তীব্ৰ মূৰৰ বিষত ভুগিছে মিছামাৰী গাঁৱৰ এটা পৰিয়ালে পদুমণি আইথনত শৰাই আগবঢ়াইছে দেওবাৰৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান উদ্যানখনৰ লগতে বাক্য প্ৰকল্পৰ পৰ্যটক তথা দৰ্শনাৰ্থীসকলৰ বাবে মুকলি কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিসৰ বৃদ্ধি হোৱাৰ লগে লগে পৰ্যটক বৃদ্ধি হ'ব বুলি আশা প্ৰকাশ কৰিছে বন বিভাগে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আছে 125টাকৈ গড় 28টা বাঘৰ লগতে বিভিন্ন জীৱ জন্তু পৰ্যটকসকলৰ বাবে জীপ ছাফাৰী লগতে আছে হাতী ছাফাৰীৰ সুবিধা তিনিচুকীয়াৰ কেন্দ্ৰীয় কৰম সন্মিলনত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কৰম পূজাত সেৱা গ্ৰহণ কৰাৰ লগতে ডিঙিত আঁৰি ল'লে মাদল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মাদলৰ চাপে চাপে ঝুমুৰ নাছিলে বাগিচাৰ গাভৰুসকলে গোলাঘাটৰ বৃহত্তৰ থোৰামুখত বন্যহস্যৰ উপদ্ৰৱ বন্যহস্যৰ বৃহৎ সমদৰে আতংকিত কৰিছে স্থানীয় ৰাইজক বনৰে হাতীৰ জাকে তহিলং কৰিছে খেতিপথাৰ উজাগৰি নিশা পাৰ কৰিবলগীয়া হৈছে গঁড়ে কলিয়াবৰৰ এখন আৰক্ষী চকীয়ে উদঙাইছে অসম আৰক্ষীৰ আধুনিকীকৰণ তথা স্মাৰ্ট পুলিচৰ প্ৰকৃত ছবি ব্ৰিটিছ শাসনকালতে স্থাপিত এই আৰক্ষী চকীখন বৰ্তমান চলিছে এটা ধৰমশালাত বিগত প্ৰায় 10 বছৰে ধৰমশালাত চলিছে খিলঘাট আৰক্ষী চকীখন শনিবাৰৰ ধুমুহা বৰষুণত উত্তৰ গুৱাহাটী আমিনগাঁৱৰ বৃহৎ অঞ্চল ক্ষতিগ্ৰস্ত মাজগাঁও টিলিংগাঁও মধ্যমখণ্ড আদি অঞ্চলত ঠায়ে ঠায়ে উফালি পৰিছে প্ৰকাণ্ড গছ ভাগি পৰিছে বৈদ্যুতিক খুঁটা উৰুৱাই নিলে ঘৰৰ 3 পাত অঞ্চলটোৰ 7টাকৈ পৰিয়ালৰ ঘৰৰ ওপৰত গছ বাগৰি পৰিছে ৰাভা অসম স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন যিমানেই কাষ চাপি আহিছে সিমানেই অধিক জটিল হৈ গৈছে পৰিৱেশ প্ৰথমে 19টাকৈ বড়ো জনগোষ্ঠীৰ সংগঠনৰ উমৈহতীয়া মঞ্চই ৰাভা অসম এলেকাৰ পৰা 309খন বড়ো ৰাজগাঁও কৰ্তনৰ দাবী কৰিছে
এবাৰ পাঁচটাকৈ গাৰু সংগঠনৰ হুংকাৰ ৰাভা হাছং এলেকাত এটাও গাৰু জনগোষ্ঠীৰ ঘৰ থাকিব নোৱাৰিব ৰাভা হাছং স্বায়ত্ব শাসিত পৰিষদৰ সলনি তেওঁলোকক লাগে গাৰু স্বায়ত্ব শাসিত পৰিষদ কেৱল এয়াই নহয় আগন্তুক ৰাভা হাছং পৰিষদীয় নিৰ্বাচনত পাঁচটাকৈ গাৰু সংগঠনৰ নেতৃত্বত গাৰু জনগোষ্ঠীৰ লোকসকলে নিৰ্বাচন ভোট বৰ্জন কৰাৰ সিদ্ধান্ত লৈছে আনহাতে গাৰু আৰু বড়ো জনগোষ্ঠীৰ মুঠ চাৰিগৰাকী সদস্য ৰাভা পৰিষদত আছে সেই সদস্য কেইজনৰ লৈও অসন্তুষ্টি দুয়োটা জনগোষ্ঠীৰ সংগঠনৰ দুয়োটা জনগোষ্ঠীৰ শেহতীয়া স্থিতিয়ে পৰৱৰ্তী ৰাভা হাছং পৰিষদৰ নিৰ্বাচনত প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা গোসাইগাঁও দুখ বিচনাযুক্ত আৰ এন বি চিভিল চিকিৎসালয়ত নাই পৰ্যাপ্ত চিকিৎসক নাৰ্ছ আৰু কৰ্মচাৰী চিকিৎসালয়খনত থকা আঠগৰাকী চিকিৎসকৰ ভিতৰত এজনহে বিশেষজ্ঞ চিকিৎসক আছে ইয়াৰ বিপৰীতে আছে সাতগৰাকী এন এইচ এমৰ এবছৰীয়া চিকিৎসক চিকিৎসাকৰ্মী আৰু পৰ্যাপ্ত নাৰ্ছ নথকাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে ৰোগীসকল এগৰাকী নাৰ্ছে 30গৰাকীতকৈ অধিক ৰোগীক শুশ্ৰূষা প্ৰদান কৰিবলগীয়া হৈছে 19গৰাকী নাৰ্ছ চিকিৎসালয়খনৰ বদলি কৰাৰ পিছত সমস্যাত পৰিছে নলবাৰী জিলা ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশন সম্পন্ন নিৰাজুদ্দিন আহমেদক সভাপতি আৰু সমৰজ্যোতি মহন্তক সাধাৰণ সম্পাদক নিৰ্বাচিত কৰা হৈছে উপস্থিত থাকে আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা দিগ্বৈ শ্ৰী ৰামলীলা সঞ্চালিকা সমিতিৰ উদ্যোগত অসমৰ ভিতৰত 1960 চনতে প্ৰথমবাৰৰ বাবে আয়োজন কৰিছিল ৰামলীলাৰ 64 বছৰত ভৰি দিয়া উদযাপন সমিতিয়ে ব্যাপক প্ৰস্তুতি চলাইছে ৰামলীলাৰ 16-25 অক্টোবৰলৈকে 10 দিনীয়াকৈ আয়োজন কৰা হৈছে ৰামলীলাৰ মৰাণৰ জনপ্ৰিয় কণ্ঠশিল্পী বিপিন চাওডাঙৰ পুখুৰীত বৰশী বোৱা প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছিলে ৰাজ্যৰ লগতে বহিৰাজ্যৰ প্ৰতিযোগীৰো অংশগ্ৰহণ আৰু এই প্ৰতিযোগিতাত পোৱাৰে পৰা পুখুৰী পাৰত দৰ্শকৰ ব্যাপক ভিৰ পৰিলক্ষিত হয় বাক্সাৰ থমনাটো পৰম্পৰাগত মাছ মৰা উৎসৱৰ আয়োজন কৰা হৈছে প্ৰায় 5,000 লোকে ভাগ লৈছে মাছ মৰা উৎসৱত পুৰণি পৰম্পৰা অনুসৰি এদেওবাৰে মাছ মাৰিবলৈ ওলাই আহিল ৰাইজ হাতত জাকৈ পল জাল জুলুকি আদি লৈ ডেকা বুঢ়া সকলো ওলাই আহিল মাছ মাৰিবলৈ হাজোত আন্তৰ্জাতিক জ্যেষ্ঠ নাগৰিক দিৱস পালন কৰা হৈছে অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ৰ উদ্যোগত আৰু জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদ অসমৰ সৌজন্যত অনুষ্ঠিত কৰা হয় এই আন্তৰ্জাতিক জ্যেষ্ঠ নাগৰিক দিৱস প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছতা হি সেৱা অভিযানৰ প্ৰতি লক্ষ্য ৰাখি গোলাঘাটৰ ভাৰতীয় ষ্টেট বেংকৰ উদ্যোগত স্বচ্ছতা অভিযান আৰক্ষী বিষয়া বেংকৰ মেনেজাৰৰ উপস্থিতিত বেংক চৌহদ আৰু গোলাঘাট সদৰ আৰক্ষী থানাত চাফাই কাৰ্যসূচী ৰূপায়ণ কৰে কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনী নুনমাটিৰ উদ্যোগত বীৰকুচি বজাৰত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অভিযান ৰূপায়ণ কৰা হৈছে স্বচ্ছতা হি সেৱা পষেকে উপলক্ষে দেওবাৰে স্বচ্ছ ভাৰত অভিযান ৰূপায়ণ কৰা হৈছে মহানগৰীত ধৰা পৰিস্থিত পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত স্বচ্ছ ভাৰত অভিযান ৰূপায়ণ ভাৰতীয় জনতা পাৰ্টী আৰু বিজেপিৰ কৃষক মৰ্চাৰ উদ্যোগত ৰাজ্যিক মৰ্চা ৰাণী মণ্ডলৰ সহযোগত পশ্চিম গুৱাহাটী মহাবিদ্যালয় প্ৰাংগণত এই চাফাই অভিযান কৰা হয় সমগ্ৰ দেশৰ লগতে ধুবুৰীতো চাফাই অভিযান ছেক্টৰ ডি আই জি নেতৃত্বত গৌৰীপুৰৰ বজাৰত কৰে চাফাই অভিযান হাতত ঝাৰু লৈ পুৱাই মাজুলীৰ ৰাজপথত বিধায়ক ভুৱন গাম দলীয় সতীৰ্থ সৈতে হাতে হাতে ঝাৰু লৈ চাফাই কৰাৰ ব্যস্ত বিধায়কগৰাকী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে স্বচ্ছতা অভিযান পালন শিৱসাগৰ চহৰতো বিভিন্ন চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানে চলাই চাফাই অভিযান শিৱসাগৰ পৌৰসভা নেহৰু যুৱ কেন্দ্ৰ চাক্ষী এক ষ্টপ চেণ্টাৰ আদিৰ উদ্যোগত হাতে হাতে ঝাৰু লৈ বিভিন্ন স্থানত চাফাই অভিযান চলোৱা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানত আৰু গান্ধী জয়ন্তী উপলক্ষে মৰিগাঁও পৌৰসভাৰ উদ্যোগত স্বচ্ছ ভাৰত কাৰ্যসূচী ৰূপায়ণ কৰা হয় উপস্থিত থাকে মৰিগাঁৱৰ অভিভাৱক মন্ত্ৰী কেশৱ মহন্ত বিধায়ক ৰমাকান্ত দেউৰী জিলা আয়ুক্ত দেৱাশিষ শৰ্মাৰ লগতে আৰক্ষী অধীক্ষক হেমন্ত কুমাৰ দাস নলবাৰীত 1 তাৰিখ 1 ঘণ্টা স্বচ্ছতাই সেৱা কাৰ্যসূচীত অংশ লয় মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই হাতত ঝাৰু লৈ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই চাফ চিকুণত তেওঁ অংশগ্ৰহণ কৰে নলবাৰী গণেশ মন্দিৰ চকত অনুষ্ঠিত হৈছে কাৰ্যসূচী বোকাখাটত স্বচ্ছতাৰ বাবে এঘণ্টীয়া শ্ৰমদান বোকাখাট মহকুমা প্ৰশাসন আৰু পৌৰসভাৰ উদ্যোগত নগৰবাসীৰ সহযোগত সমূহীয়া শ্ৰমদান কাৰ্যসূচী বোকাখাট নগৰৰ মাজমজিয়াত হাতত ঝাৰু লৈ শ্ৰমদান কৰে মহকুমাধিপতি চিমিকৰণ আৰু পৌৰপতি ৰত্নেশ্বৰ বৰুৱাই কোকৰাঝাৰৰ স্বচ্ছতা আহি সেৱাৰ শ্ৰমদানত অংশ লৈছে মন্ত্ৰী বিমল বৰাই পি টি আৰ প্ৰধান প্ৰমোদ বড়ো আৰু বিধায়ক লৰেঞ্চ ইছলাৰীয়েও অংশগ্ৰহণ কৰে এই কাৰ্যসূচীত ৰঙিয়াতো স্বচ্ছতা অভিযানত অংশ লয় বিধায়ক ভৱেশ কলিতাই ৰঙিয়া তিনিআলিৰ ৰেলপথ চোৱা চাফা কৰে প্ৰায় 100গৰাকী লোকে অভিযানটোত বিজেপি দলৰ সদস্যসকলৰ লগতে ৰেল বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে বাক্সাৰ উত্তৰ কুচি স্বচ্ছতা হি সেৱা কাৰ্যসূচী ৰূপায়ণ কৰা হয় ভাৰত ভূটান সীমান্তৰ উত্তৰ কুচি অঞ্চলটোত 64 নং বি এন এছ এছ বি এ কোম্পানীয়ে বাট পথৰ জংঘল কাটি চাফ চিকুণ কৰে ভাৰত আৰু ইংলেণ্ডৰ দল ৰাওনা হয় ত্ৰিবান্দম অভিমুখে পৰৱৰ্তী খেলৰ বাবে বিশেষ বিমানযোগে ৰাওনা হয় দল দুটা বিশ্বকাপ ক্ৰিকেটৰ গুৱাহাটীত অনুষ্ঠিত ৱাৰ্ম আপ খেল প্ৰতিকূল বতৰৰ বাবে বাতিল হৈছিল শনিবাৰে
ভারতীয় সেনায় অরুণাচল প্রদেশের সরকারের সহযোগত আয়োজন করা টাওয়াং মারাথনের দেওবারে ফ্ল্যাগ অফ করে কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুয়ে। এই মারাথন প্রতিযোগিতা ভারতীয় সেনার অর্জুন প্রধানে দুঘণ্টা ঊনপঞ্চাশ মিনিট তিন সেকেন্ডত বিয়াল্লিশ কিলোমিটার অতিক্রম করে বিজয়ী খিতাব অর্জন করে। সাগর পৃষ্ঠের প্রায় দশ হাজার ফুট উচ্চতাত অনুষ্ঠিত এই মারাথন প্রতিযোগিতা ভাগ লয় এহেজারেরও অধিক ক্রীড়াবিদে। শুক্রবারের পর অনুষ্ঠিত হয়েছে রাষ্ট্রীয় টাগ অফ ওয়ার প্রতিযোগিতাত ভাগ লৈছে দেশের বিভিন্ন প্রান্তর অহা ক্রীড়াবিদসকল। নেপালের কাঠমান্ডুত অনুষ্ঠিত উনৈশ বছর অনুর্ধর সাফ চ্যাম্পিয়নশিপত ভারতের সফলতা। পাকিস্তানক তিন শূন্য গোলত পরাস্ত করে ভারতীয় ফুটবল দলে দখল করলে উনৈশ বছর অনুর্ধর সাফ খিতাব। ভারতীয় দলটোৱে তীব্র আক্রমণাত্মক খেলেৰে ধৰাশায়ী কৰে পাকিস্তানৰ উনৈশ বছৰ অনুৰ্ধৰ দলটো। তীব্র প্ৰত্যাহ্বানমূলক খেলখনত ভাৰতে তিনিটা গ'ল কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে ভাৰতীয় দলটোৰ গৰিষ্ঠ সংখ্যক সদস্যৰ বাবে এইখন আছিল প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতা। শ্রীলঙ্কার গ্রাউন্ড স্থাপক পাঁচ হাজার ডলারের নগদ পুরস্কার আগবালে ভারতীয় পেসার মোহাম্মদ সিরাজে। দেওবারে বরষুণের ফলত ক্ষতিগ্রস্ত এশিয়া কাপের মাজতে এই উপহার আগবায় পেসার মোহাম্মদ সিরাজে। এশিয়া কাপত দুর্দান্ত প্রদর্শন আগবা পেসার মোহাম্মদ সিরাজের পুরস্কারের ধন্যবাদ জ্ঞাপন করেছে শ্রীলঙ্কার গ্রাউন্ড স্টাফে। উল্লেখযোগ্য যে এশিয়া কাপের সময় বরষুণে বিঘিনি ঘটাইছিল শ্রীলঙ্কা। ধারাবাহিক বরষুণে অসুবিধার সৃষ্টি করেছিল কেবাখনো ম্যাচত। বরষুণের সময় শ্রীলঙ্কার গ্রাউন্ড স্টাফে অক্লান্ত পরিশ্রম করেছিল যার বাবে পেসার মোহাম্মদ সিরাজে আগবায় বৃহৎ পরিমাণের পুরস্কার। উল্লেখযোগ্য যে ভারতে শ্রীলঙ্কা হরুয়ায় দখল করেছিল অষ্টমটো এশিয়া কাপের খিতাব। রিয়ার সঙ্গে দুটো সংবাদের বিদায় লো। নমস্কার। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ।